নমস্কাৰ সকলোকে স্বাগতম জানাইছো এসমিজ ই স্কুল নামৰ এই চেনেলটিলৈ। আমি এইবাৰ এইচএছত আহিবলগীয়া প্ৰশ্নবিলাক ডিছকাছ কৰি আছিলোঁ পলিটিকেল ছায়েন্সৰ। সো আজি আমি চেপ্টাৰ ওয়াইজ ইয়াৰ ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰবিলাক ডিছকাছ কৰিম। আগৰ ভিডিঅ' দুটাত আমি আহিব পৰা ইম্পৰ্টেণ্ট লং কুৱেশ্যনবিলাক আলোচনা কৰিছিলোঁ, তাত তোমালোকক ইম্পৰ্টেণ্ট প্ৰশ্নকেইটা দি দিছোঁ। যদিহে তোমালোকৰ নোটছ আছে আগৰ পৰা, তোমালোকে নোটছবিলাক ভালকৈ বনাইছা, তাৰ পৰা পঢ়িলেও হ'ব, বা কিতাপৰ পৰা যদি তোমালোকে তৈয়াৰী কৰিছা কিতাপৰ পৰা পঢ়িলেও হ'ব। চ' যিকেইটা ইম্পৰ্টেণ্ট প্ৰশ্ন বাছি দিছোঁ সেইকেইটা তোমালোকে গুৰুত্ব সহকাৰে পঢ়িলে আশা কৰোঁ তাৰপৰাই আহিব ফাইনেলত। আৰু আজি তোমালোকৰ বাবে লৈ আহিছোঁ বিশ্বায়ন চেপ্টাৰটোৰ প্ৰশ্ন উত্তৰৰ ডিছকাশ্যন। ইয়াতে যিখিনি আমি আলোচনা কৰিছোঁ সেইখিনি খুবেই ইম্পৰ্টেণ্ট, এইকেইটা চাবা তোমালোকে। ইয়াৰ উপৰিও যদি তোমালোকে চোৱা একো লছ নাই, কিন্তু এইকেইটা যিকেইটা দিয়া আছে এইকেইটা ভালকৈ চাবলৈ চেষ্টা কৰিবা। আৰু তোমালোকে যদি নিজে এবাৰ পঢ়ি লৈছা বা এবাৰ পঢ়ি লৈ পেলাই এই ভিডিঅ'কেইটা চোৱা, বেছি তোমালোকৰ হেল্পফুল হ'ব বুলি আশা কৰোঁ। তোমালোকৰ এই ভিডিঅ'কেইটা ৰিভিজনৰ নিচিনা হেল্পফুল হ'ব, সেইকাৰণে এই ছিৰিজটোৰ নামটোৱে ৰখা হৈছে ৰিভিজন ছিৰিজ। আৰু এই ৰিভিজন ছিৰিজৰ প্ৰথম আলোচনা কৰিবলৈ মই চেপ্টাৰটো লৈ আহিছোঁ বিশ্বায়নটো। এইটো তোমালোকৰ প্ৰথম কিতাপখনৰ শেষ চেপ্টাৰটো। চ' আমি শেষৰ পৰা একেবাৰে প্ৰথমলৈকে পঢ়ি যাম। আজি বিশ্বায়নৰ প্ৰথম প্ৰশ্নটো আছে, ভাৰতত অৰ্থনৈতিক সংস্কাৰৰ সূচনা কেতিয়া হৈছিল? আৰু এইটো তোমালোকে জানাই হয়তো 1991 চনৰ পৰা হৈছিল অৰ্থনৈতিক সংস্কাৰৰ, যেতিয়া উদাৰীকৰণ নীতিবিলাক আৰম্ভ হৈছিল তেতিয়াৰ পৰাই এই অৰ্থনৈতিক সংস্কাৰ হৈছিল বুলি ক'ব পাৰি। আৰু বহুত মানে অৰ্থনৈতিক চেঞ্জেছ আহিছিল আমাৰ এই 1991 চনৰ পিছৰ পৰা। তাৰপিছত আছে প্ৰশ্ন যে বিশ্বায়ন কি, ইয়াৰ লগত জড়িত প্ৰবাহ কেইটামানৰ নাম উল্লেখ কৰা। প্ৰথমে তোমালোকে এনেকুৱা প্ৰশ্ন আহিলে ডেফিনেশ্যনটো দি ল'বা, আৰু যদি তোমালোকৰ দীঘলীয়াও প্ৰশ্ন লিখিব আহে বিশ্বায়নৰ ওপৰত কিবা, তেতিয়াও তোমালোকে বিশ্বায়নৰ ডেফিনেশ্যনটো দি দিব পাৰা। বিশ্বায়ন এক বহুমুখী প্ৰক্ৰিয়া যি বিশ্বব্যাপী আন্তঃসংযোগ স্থাপন কৰে বা সাধন কৰে। মানে বিশ্বায়ন এনে এক প্ৰক্ৰিয়া যিয়ে বিশ্বৰ সকলো ঠাইতে বিশ্বব্যাপী এটা সংযোগ স্থাপন কৰে, সকলো ঠাইৰ মাজত, সকলো মানুহৰ মাজত। বিশ্বৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তলৈ আদৰ্শ, মূলধন, সম্পদ আৰু মানুহৰ প্ৰৱাহৰ ফলস্বৰূপে বৰ্তমান বিশ্বখন এখন গোলকীয় গাঁৱত পৰিণত হৈছে, আৰু এই প্ৰক্ৰিয়াটোকে বিশ্বায়ন বোলে। আৰু এই বিশ্বায়নৰ লগত জড়িত চাৰিটা প্ৰবাহ হৈছে ভাৱাদৰ্শৰ প্ৰবাহ, মূলধনৰ প্ৰবাহ, সামগ্ৰীৰ প্ৰবাহ আৰু মানৱ প্ৰবাহ। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, বিশ্ব সামাজিক মঞ্চৰ WSFৰ প্ৰথম সন্মিলন ক'ত হৈছিল? 2001 চনত এই WSFৰ যিখন আমাৰ বিশ্ব সামাজিক মঞ্চ আছে এইখনৰ সন্মিলন হৈছিল 2001 চনত ব্ৰাজিলৰ পৰ্ট এলিগ্ৰেট। ঠিক আছে, তাৰপিছত আছে বিশ্ব সামাজিক মঞ্চ কি। বিশ্ব সামাজিক মঞ্চ হৈছে এক সক্ৰিয় মানৱ অধিকাৰকামী পৰিৱেশবিদ, শ্ৰমিক, যুৱ প্ৰজন্ম, পুৰুষ আৰু মহিলাৰ এনেকুৱা ধৰণৰ কৰ্মীসকলৰ এটা গোলকীয় সংস্থা যিয়ে নতুন উদাৰনৈতিক বিশ্বায়নৰ বিৰোধিতা কৰে। বিশ্বায়নৰ মানে বিৰোধিতা কৰে বা বিপক্ষে কথা কয় আৰু বিপক্ষে কাম কৰে বুলি ক'ব পাৰি বিশ্ব সামাজিক মঞ্চ। বিশ্বায়নৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক প্ৰভাৱসমূহ আলোচনা কৰা, এইটো আমি তোমালোকৰ যদি প্ৰশ্নকেইটা তোমালোকে চাই চাই, তাৰে মই ইম্পৰ্টেণ্ট প্ৰশ্ন বুলি কৈছোঁ বিশ্বায়নৰ, যে এই প্ৰশ্নটো আহি থাকে অৰ্থনৈতিক, সাংস্কৃতিক আৰু ৰাজনৈতিক প্ৰভাৱসমূহ। কেতিয়াবা অকলশৰীয়াকৈও আহিব পাৰে যে বিশ্বায়নৰ ৰাজনৈতিক প্ৰভাৱসমূহ লিখা বা বিশ্বায়নৰ অৰ্থনৈতিক প্ৰভাৱসমূহ লিখা, তেনেকৈও আহিব পাৰে। আৰু নহ'লে বা দীঘলীয়া প্ৰশ্নত গোটেইকেইটা লিখিবও দিব পাৰে। চ' ইয়াত মই আলোচনা কৰি দিছোঁ এনেকৈ তোমালোকে লিখিব পাৰা, নহ'লে বা তোমালোকে যদি নিজৰ আগতে নোটছ বনাইছা সেইটোৰ মতে পঢ়িলেও হ'ব। ইয়াতে মই লিখিছোঁ যে মানে টাইপিং মিষ্টেক হৈছে, উত্তৰ লিখিব খোজোতে কিবা বেলেগ হৈছে, উত্তৰ হ'ব এইটো। বিশ্বায়নৰ ৰাজনৈতিক প্ৰভাৱ, বিশ্বায়নৰ ধাৰণাটো ৰাজনৈতিক ব্যৱস্থাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। ই ৰাজনীতি তথা ৰাষ্ট্ৰ ব্যৱস্থাৰ কাষত বিভিন্ন ধৰণে প্ৰভাৱ পেলাইছে। আৰু তোমালোকে এই এনেকুৱা বিশ্বায়নৰ প্ৰশ্ন আহিলে মই কৈছোঁৱে যে ডেফিনেশ্যনটো তোমালোকে উল্লেখ কৰিব পাৰা। চ' প্ৰথমে লিখি ল'বা যে ৰাজনৈতিকভাৱে বহুত প্ৰভাৱ পৰিছে বিশ্বায়নৰ, বা বহুত জড়িত ৰাজনৈতিকভাৱে।
আৰু বিশ্বায়নে ৰাষ্ট্ৰৰ সাৰ্বভৌম ক্ষমতাৰ ক্ষেত্ৰত বিভিন্ন সীমাবদ্ধতা আনি দিছে। বিশ্বায়নৰ মাজেৰে সোমাই অহা উদাৰীকৰণ আৰু ব্যক্তিগতকৰণ প্ৰক্ৰিয়াই ৰাষ্ট্ৰৰ কল্যাণকামী কাৰ্যসূচীক সংকুচিত কৰিছে, কল্যাণকামী কামবিলাক কমি গৈছে আৰু বিশ্ব বিভিন্ন দেশে ব্যক্তিগতকৰণ বা উদাৰীকৰণত বেছি গুৰুত্ব দিব ধৰিছে। তেনেকুৱা ধৰণৰ পইণ্ট লিখিব পাৰা। তাৰপিছত আছে বিভিন্ন দেশৰ চৰকাৰ ব্যক্তিগত আৰু বহুজাতিক পুঁজিৰ সেৱাত অধিকভাৱে ব্যস্ত হৈ পৰিছে। আৰু যিবিলাক এই পুঁজিবাদীৰ কথা আছে, সেই পুঁজিবাদী ধাৰণাবিলাক বেছিকৈ আহি গৈছে আৰু চৰকাৰেও মানে ব্যক্তিগতকৰণত বেছি গুৰুত্ব দিব ধৰিছে। বিশ্বায়নে বিভিন্ন দেশৰ ৰাজনীতিত ব্যাপক দুৰ্নীতিৰো মানে সূচনা কৰিছে, দুৰ্নীতিও আহি গৈছে বিশ্বায়নৰ ফলত। আৰু এইবিলাক আৰু এটা কথা কৈ দিওঁ, ইয়াতে কিছুমান শব্দত এটা দুটাত মোৰ টাইপিং মিষ্টেক হ'ব পাৰে, সেইবিলাক তোমালোকে শুধৰাই লিখিবা যদিহে তোমালোকে ইয়াৰ পৰা লিখি লোৱা বা ফ'ল' কৰা। এইখিনিয়ে মেইনলি তোমালোকৰ ৰাজনৈতিক প্ৰভাৱ, যে বিভিন্ন ধৰণৰ দুৰ্নীতি হৈছে, উদাৰীকৰণৰ সেইটো আহিছে, কল্যাণকামী কামবোৰ কমি গৈছে, পুঁজিবাদী ব্যৱস্থাবিলাক আহি গৈছে আৰু সাৰ্বভৌম ক্ষমতাৰ ওপৰতো সীমাবদ্ধতা আহিছে। তাৰপিছত এতিয়া আহিছোঁ বিশ্বায়নৰ অৰ্থনৈতিক প্ৰভাৱ। বিশ্বায়ন প্ৰক্ৰিয়াই দেশীয় তথা আন্তৰ্জাতিক সকলো স্তৰৰ অৰ্থনীতিতে বিভিন্ন প্ৰভাৱ পেলাইছে। পৃথিৱীৰ বিভিন্ন দেশৰ অৰ্থনীতি বজাৰৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিছে। বজাৰৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ লগে লগে বজাৰত যি বস্তুৰ ডিমাণ্ড আছে সেইটো বেছিকৈ উৎপাদন কৰিবলগীয়া হৈছে, বজাৰৰ ওপৰত নিৰ্ভৰশীল হোৱা বুলি ক'ব পাৰি। আন্তৰ্জাতিক মুদ্ৰানিধি তথা বিশ্ববেংকৰ দৰে আন্তৰ্জাতিক প্ৰতিষ্ঠানে বিভিন্ন দেশৰ অৰ্থনীতিৰ ওপৰত বিভিন্ন ধৰণে নিয়ন্ত্ৰণ সাব্যস্ত কৰিছে আৰু যিহেতু এখন গোলকীয় গাঁৱত পৰিণত হৈছে আৰু তাৰ ফলত সকলোবিলাক দেশৰ ওপৰতে এই আন্তৰ্জাতিক মুদ্ৰানিধি হওক বা বিশ্ববেংক হওক এনেকুৱা ধৰণৰ যিবিলাক প্ৰতিষ্ঠান আছে, আন্তৰ্জাতিক প্ৰতিষ্ঠান, এইবিলাকৰ নিয়ন্ত্ৰণ আহি গৈছে। তেওঁলোকে বিভিন্ন ধৰণৰ নিয়ম নীতি বান্ধি দিয়ে সকলো দেশৰ কাৰণে, মানে স্বতন্ত্ৰৰে বা একদম স্বাধীনতাৰে সিহঁতে বিজনেছবিলাক কৰিব নোৱাৰে, বিভিন্ন ধৰণৰ নীতি নিয়ম মানি চলিব লাগে, সেইবিলাক মানে নিয়ন্ত্ৰণ কোনে কৰে, মুদ্ৰানিধি বা বিশ্ববেংকে। আৰু বিশ্বায়নৰ মাজেৰে গঢ়ি উঠা বিশ্ব বাণিজ্য ব্যৱস্থাত বিভিন্ন ধৰণৰ বৈষম্য গঢ়ি উঠিছে, বৈষম্যতাও আহি গৈছে আৰু এই বাণিজ্য ব্যৱস্থাই উন্নত পুঁজিবাদী দেশসমূহক অধিকভাৱে সহায় কৰিছে। আৰু যেতিয়াই এইবিলাক বৈষম্যতা আহি যাব, সেই বৈষম্যতা অহাৰ লগে লগে কি হ'ব, যিবিলাক ধনী দেশ আছে বা পুঁজিবাদী দেশ আছে সেইবিলাকে ইয়াৰ বেছি সুবিধা লাভ কৰে বা বজাৰৰ ক্ষেত্ৰতে পুঁজিবাদী দেশবিলাকে যিটো ডিমাণ্ড কৰে সেইটো বস্তুবিলাক বা পুঁজিবাদী দেশত যিবিলাক মেনুফেকচাৰ হয় বস্তুবিলাক সেইবিলাক বজাৰত মানে সেইটো বঢ়াই দিয়ে, তাৰ ডিমাণ্ডটো বঢ়াই দিয়ে, তেতিয়া তেনেকুৱা ধৰণৰ বিভিন্ন মানে হস্তক্ষেপ কৰিব পাৰে এই পুঁজিবাদী দেশবিলাকে। তাৰপিছত আছে বিশ্বায়নৰ মাজেৰে নামি অহা উদাৰীকৰণ আৰু ব্যক্তিগতকৰণ প্ৰক্ৰিয়াই বিভিন্ন দেশ তথা দেশৰ ভিতৰতে বিভিন্ন বৰ্গৰ মাজত অসমতাৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপিত হ'ব ধৰিছে। আৰু যেতিয়া এই ব্যক্তিগতকৰণ হ'ব, ব্যক্তিগতকৰণ হোৱাৰ লগে লগে দেশত বিভিন্ন অসমতাৰ সৃষ্টি হয়, ধনী মানুহবিলাক বেছি ধনী হৈ যায়, দুখীয়া মানুহবিলাক দুখীয়া ৰৈ যায়, তেনেকুৱা ধৰণৰ বিভিন্ন কথা আহি পৰিছে। ঠিক আছে, তাৰপিছত আছে বিশ্বায়নৰ সাংস্কৃতিক প্ৰভাৱ। সাংস্কৃতিকভাৱেও বহুত প্ৰভাৱ বিস্তাৰ কৰিছে বিশ্বায়নে। বিশ্বায়নৰ ফলত যিহেতু আন্তঃসংযোগ স্থাপন হৈছে বিভিন্ন দেশৰ মাজত, বিভিন্ন মানুহৰ মাজত, চ' কি হৈছে, সংস্কৃতিৰ সাল সলনি হৈছে বা সংস্কৃতিৰ আদান প্ৰদান হৈছে। এই আদান প্ৰদানৰ জৰিয়তে কি হৈছে, বিভিন্ন অসমতাৰো সৃষ্টি হৈছে, যে কিছুমান সংস্কৃতি, নিজৰ যিখিনি পৰম্পৰাগত সংস্কৃতি আছে সেইখিনি বাদ দি পেলাই বেলেগ নতুনত্ব বা পশ্চিমীয়া সংস্কৃতিবিলাক লৈছে বা মানে নতুন ধাৰাৰ সৃষ্টি হৈছে তেওঁলোকৰ যিখিনি সংস্কৃতি আছে তাৰ লগত, নতুন নতুন কিছুমান মানে সময়ৰ লগত খাপ খাই পেলাই নতুন নতুন কিছুমান সংস্কৃতি আৰু যোগ হৈছে। তো সেইবিলাক কথাই লিখিব লাগিব, যে মানুহৰ চিন্তা চৰ্চা, সাজপাৰ, খাদ্যভাস আৰু সাংস্কৃতিক ৰুচিবোধক এনেধৰণে নিৰ্মাণ কৰিব খোজা হৈছে যাতে ই বহুজাতিক কোম্পানীসমূহৰ বজাৰ প্ৰসাৰণত অৰিহণা যোগায়। তাৰমানে কিছুমান ধনী ধনী দেশ আছে, সেই দেশবিলাকে কি কৰে, কিছুমান বস্তু সিহঁতৰ নিজৰ যিবিলাক প্ৰডাক্টছ আছে সেইবিলাকক বেছি এডভাৰটাইজমেণ্ট কৰে বা সকলোৰে আগত মানে মনোমোহক হিচাপে দেখায় যাতে সেই বস্তুবিলাক বেছিকৈ চেল কৰিব পাৰি বজাৰত, যাতে তাৰ ডিমাণ্ডটো বাঢ়ে। তেনেকৈ এতিয়া আমি ক'ব পাৰোঁ চাইনিজ বস্তুবিলাক খাই আমি ভাল পাওঁ, নুডলছ হওক কিবা হওক, তো এইবিলাকৰ এডভাৰটাইজমেণ্ট দেখি বা টিভিত দেখি কিবা দেখি তো ইয়াৰ ডিমাণ্ডটো বহুত বাঢ়ি গৈছে, এতিয়া আমি ৰাস্তাই ঘাটে এইবিলাক খাব পাওঁ বিচাৰি, কিন্তু আচলতে এইটো কি আছিল, চাইনিজ বস্তু আছিল বা চাইনা, কোৰিয়া এনেকুৱা দেশবিলাকৰ
প্ৰডাক্ট আছিল। তো তেনেকুৱাকৈ মই খালি এটা উদাহৰণ দিছোঁ, তেনেকুৱাকৈ বহুত বেলেগ বেলেগ বস্তু আছে। চ' কি কৰে তেনেকুৱা ডাঙৰ ডাঙৰ দেশবিলাকে নিজৰ বস্তুবিলাক চেল কৰিবলৈ তেনেকুৱা বিভিন্ন কাম কৰে, কোম্পানীসমূহে বজাৰ প্ৰসাৰণ কৰিবলৈ এইবিলাক কাম কৰে। তাৰপিছত তৃতীয় বিশ্বৰ দেশসমূহলৈ এক উপৰুৱা সংস্কৃতিৰ আগমন ঘটোৱা হৈছে, আৰু যিবিলাক এই যিটো প্ৰভাৱ পৰে বেলেগ সংস্কৃতিৰ বা বেলেগ দেশৰ সংস্কৃতিৰ প্ৰভাৱটো যে পৰে, সেই মোষ্টলি কেনেকুৱা কাণ্ট্ৰিবিলাকত পৰে, যে যিবিলাক তৃতীয় বিশ্বৰ দেশ আছে বা উন্নয়নশীল দেশ আছে সেইবিলাকত বেছি প্ৰভাৱ পৰে ডাঙৰ ডাঙৰ দেশবিলাকৰ। এইবিলাকৰ কাৰণে অলপমান নিজা সংস্কৃতিৰ যিটো স্বকীয়তা আছে সেইটো অকণমান হেৰাই যাব ধৰা বুলি ক'ব পাৰি, বা কি হৈছে নতুনত্ব আহি গৈছে আৰু যিটো আগৰ পৰম্পৰাগতভাৱে চলি আছিল সেইটো চেঞ্জ হৈ যোৱা বুলি ক'ব পাৰি। আমোদ প্ৰমোদৰ অনুষ্ঠানসমূহে মানুহ সমাজৰ পৰা আঁতৰি ঘৰত বন্দী কৰাৰ অভিযোগো উঠিছে, আৰু বিভিন্ন ধৰণৰ যিহেতু এই আন্তঃসংযোগ স্থাপন হোৱাৰ লগে লগে ইণ্টাৰনেটৰ ব্যৱস্থা অহাৰ লগে লগে কি হৈছে, বিভিন্ন ধৰণৰ আমোদ প্ৰমোদৰ বস্তু আমাৰ ভাৰতত বনোৱা বুলি নহয়, আমি ভাৰতত থাকিও বিভিন্ন বেলেগ বেলেগ দেশৰ আমোদ প্ৰমোদৰ বস্তুবিলাকো চাব পাৰিছোঁ। তাৰ ফলত মানুহবিলাকে নিজৰ ঘৰতে বন্দী হৈ পেলাই এইবিলাক চাই থকা বুলি কৈছে, বা সমাজৰ পৰা আঁতৰি অহা বুলি কৈছে। তাৰপিছত এইবিলাক লিখিলেই হ'ব তোমালোকৰ সাংস্কৃতিক, ৰাজনৈতিক আৰু অৰ্থনৈতিক কি কি প্ৰভাৱ পৰিছে বুলি ক'লে। তাৰপিছত যদি তোমালোকৰ প্ৰশ্ন হয় যে ভাৰতত বিশ্বায়নৰ প্ৰভাৱ কেনেকুৱা, তেতিয়াও তোমালোকে এইবিলাক পইণ্টছ লিখিব পাৰা, আৰু কিছুমান এনেকৈও লিখিব পাৰা যে নতুন নতুন কৰ্মসংস্থানৰ সৃষ্টি হৈছে, নতুন ব্যৱসায় বাণিজ্য বৃদ্ধি পাইছে, বা ভাৰতীয় মানুহেও সুবিধা পাইছে যে বাহিৰত যায় সহজে বাণিজ্য কৰিব পাৰে, আমাৰ ভাৰতীয় বিভিন্ন বস্তু বাহিৰৰ বজাৰত ডিমাণ্ড বাঢ়িবলৈ ধৰিছে, তেনেকুৱা ধৰণৰ কথাবিলাকো উল্লেখ কৰিব পাৰা। অকল বেয়াটো বুলিয়ে নহয় ভালটোও লিখিবা। তো ভাৰতত কেনেকুৱা প্ৰভাৱ বিস্তাৰ কৰিছে সেইটো প্ৰশ্নটো মই ইয়াতে ডিছকাছ কৰা নাই, কিন্তু তেনেকুৱা আহিলে তোমালোকে এই উত্তৰটোৰ পৰাই তাত আকৌ কিছুমান যোগ কৰি পেলাই লিখিব পাৰিবা, ঠিক আছে? তাৰপিছত বিশ্বায়নৰ সপক্ষে আৰু বিপক্ষে যুক্তি দিয়া, মানে বিশ্বায়নৰ ভাল কথা আৰু বেয়া কথা বা প্ৰভাৱ, ভাল প্ৰভাৱ আৰু বেয়া প্ৰভাৱৰ বিষয়ে লিখা বুলি কৈছে। বিশ্বায়নৰ কাৰণে বিশ্বৰ অৰ্থনৈতিক ক্ষেত্ৰৰ পৰিসৰ বহল হৈ পৰিছিল, হয়নে নহয়? বেপাৰ বাণিজ্যৰ যিটো ক্ষেত্ৰ আছে, অৰ্থনৈতিক ক্ষেত্ৰ আছে, সেইটো বহুত বহল হৈ পৰিছে। এতিয়া মানে যি জেগাৰ হ'লেও, যি দেশৰ হ'লেও মানুহে বেলেগ দেশৰ লগত বাণিজ্য কৰিব পাৰে, অহা যোৱা কৰিব পাৰে। চ' এইবিলাক কি হৈছে, বহল হৈ পৰিছে, আৰু নিয়োগ সুবিধাৰ বৃদ্ধি পাইছে, মানে মানুহে চাকৰি বাকৰিৰ সুবিধাটোও বৃদ্ধি পাইছে, আৰু গোটেই বিশ্বক এক গোলকীয় গাঁৱত পৰিণত কৰিছে, ফলত মানুহৰ আন্তঃসংযোগো বৃদ্ধি পাইছে, আৰু পৰ্যটন, বেপাৰ বাণিজ্য, পৰ্যটনৰ কাৰণেও, পৰ্যটনো এটা বাণিজ্যৰ লগতে জড়িত বুলি ক'ব পাৰি, পৰ্যটনো বৃদ্ধি পাইছে। আগতে বহুতে ভাৰতৰ বিষয়ে নাজানিছিল, কিন্তু এতিয়া ইণ্টাৰনেটৰ জৰিয়তে বহুতে জানি পেলাই আমাৰ পৰ্যটন সেইটো ক্ষেত্ৰটোও বৃদ্ধি পাইছে। তেনেকুৱা ধৰণৰ বিভিন্ন ক্ষেত্ৰত মানে পৰিসৰটো বাঢ়ি যায়, পৰ্যটন, বেপাৰ বাণিজ্য, তাৰ উপৰিও সামাজিক, সাংস্কৃতিক তথা ৰাজনৈতিক সকলো দিশতে বিশ্বায়নে প্ৰভাৱান্বিত কৰে। সকলো দেশকে, বেলেগ দেশে, মানে প্ৰত্যেকখন দেশে বেলেগ বেলেগ দেশক মানে কি কৰিব পাৰে, প্ৰভাৱান্বিত কৰিব পাৰে। তাৰপিছত কিছুমান যদি বিপক্ষে ক'ব লাগে বা বেয়া প্ৰভাৱ ক'ব লাগে, তেতিয়া আমি ক'ব পাৰোঁ যে কিছুমান সমালোচকৰ মতে বিশ্বায়নে বিশ্ব পুঁজিবাদৰ আদৰ্শক বৃদ্ধিত সহায় কৰিছে, যেনে পুঁজিবাদৰ যোনটো ধাৰণা আছে সেইটো বেছিকৈ বিস্তাৰিত হৈ গৈছে, প্ৰসাৰিত হৈ গৈছে। তাৰপিছত ইয়াৰ ফলত কিন্তু ধনী আৰু দুখীয়াৰ যিটো পাৰ্থক্য আছে সেইটো বৃদ্ধি পাইছে। তাৰপিছত কিছুমান দেশে নিজা পৰম্পৰাগত সংস্কৃতি হেৰাই পেলাই উন্নত দেশসমূহৰ সংস্কৃতিবিলাকক আঁকোৱালি লৈছে, আৰু তাৰ ফলত নিজৰ পৰম্পৰাগত যিটো স্বকীয়তা আছে সেইটো অকণমান নহ'লেও হাৰ্ম হৈছে বা অকণমান নহ'লেও হেৰাই গৈছে বা মিক্স আহি গৈছে, নতুন তেনেকুৱা ধৰণৰ কথাবিলাক উল্লেখ কৰিব পাৰা। সেয়ে কিছুমানে বিশ্বায়নক উপনিৱেশতাবাদৰ অন্য ৰূপ বুলিও কয়। উপনিৱেশতাবাদ মানেতো তোমালোকে জানাই, কলোনাইজ কৰিছিল যিটো আমাক উপনিৱেশবাদ বুলি কোৱা হয়, এইটোক, যে বেলেগ দেশে বেলেগ দেশৰ ওপৰত ৰাজত্ব কৰিছিল, তেনেকুৱা ধৰণৰ ধাৰণাটোকে বিশ্বায়ন বুলিও ক'ব বিচাৰে। কাৰণ যিখিনি শক্তিশালী দেশ আছে সেই দেশখিনিয়ে এতিয়াও এই বিশ্বায়নৰ দ্বাৰা সৰু সৰু দেশবিলাকক কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে বা বিভিন্ন ধৰণে বেলেগ বেলেগ মানে পথ দেখুৱায়। তো সেইকাৰণে বহুতো সমালোচকে বিশ্বায়নক উপনিৱেশতাবাদৰ অন্য ৰূপ বুলিও ধাৰণা কৰে। তাৰপিছত আছে সুৰক্ষাবাদ কি, এইটো প্ৰশ্ন চমু উত্তৰ দিয়াত আহিব পাৰে যে সুৰক্ষাবাদ কি। মানে সকলো দেশতে, দেশৰ কি হয়, প্ৰত্যেকখন দেশতে নিজৰ স্থানীয় যিখিনি উদ্যোগ আছে সেই উদ্যোগসমূহক সুৰক্ষিত কৰিবলৈ বা ইয়াৰ উৎপাদন ক্ষমতাটো বৃদ্ধি কৰিবলৈ দেশৰ চৰকাৰে কি কৰে,
এটা মানে কিছুমান নিৰ্দিষ্ট সামগ্ৰীৰ বাহিৰে কিছুমান সামগ্ৰীৰ ওপৰত এনেকুৱা মানে নিষেধাজ্ঞা লগায়, আমদানিৰ ওপৰত নিষেধাজ্ঞা লগায় যাতে আমাৰ নিজৰ উৎপাদনখিনি আমাৰ ৰক্ষা কৰিব পাৰি বা উৎপাদন ক্ষমতাটো বঢ়াব পাৰি। তাৰপিছত আমাৰ স্থানীয় যিখিনি উদ্যোগ আছে সেইখিনিক যাতে সুৰক্ষা দিব পাৰি তাৰ বাবে এইটো পদক্ষেপ লয় চৰকাৰে, আৰু আমদানি বিভিন্ন বস্তু আমদানিৰ ক্ষেত্ৰত নিষেধাজ্ঞা লগায়। সেইটোকে আমি সুৰক্ষাবাদ বুলি কওঁ। আৰু এই সুৰক্ষাবাদটো আমাৰ 1991 আগলৈকে চলি আছিল, কিন্তু 1991 চনত যেতিয়া আমাৰ অৰ্থনৈতিক উদাৰীকৰণৰ সূচনা হ'ল সেই তাৰ পিছৰ পৰাই আমি এই সুৰক্ষাবাদটো আমাৰ চৰকাৰে কি কৈছে পৰিত্যাগ কৰিছে। প্ৰশ্ন হ'ব পাৰে যে ভাৰতৰ চৰকাৰে কিয় সুৰক্ষাবাদক বা কেতিয়া সুৰক্ষাবাদক পৰিত্যাগ কৰিলে, তো 1991 চনৰ উদাৰীকৰণৰ সূচনাৰ পিছত। ঠিক আছে, তাৰপিছত লাষ্ট প্ৰশ্নটো আছে, বিশ্বায়নে সাংস্কৃতিক অসমতাৰ সৃষ্টি কৰিছে যুক্তি দিয়া। তো এইটো আমি গম পালোঁ যে সাংস্কৃতিকভাৱে বিভিন্ন প্ৰভাৱ পেলাইছে বিশ্বায়নে, তো অসমতাৰ সৃষ্টি কৰিছে নে নাই তেনেকুৱা যদি তোমালোকক যুক্তি দিব দিয়ে তেনেহ'লে তোমালোকে লিখিব পাৰা যে হয় অসমতাৰ সৃষ্টি কৰিছে, কিন্তু তথাপিও এনেকুৱা নহয় যে ধ্বংস কৰি পেলাইছে কোনোবা এটা সংস্কৃতিক, তেনেকুৱা হোৱা নাই। চ' তোমালোকে লিখিব পাৰা যে বিশ্বায়নে সাংস্কৃতিক অসমতাৰ সৃষ্টি কৰিছে হয়, কিন্তু এনেকুৱা হয় যে ই কোনো সংস্কৃতি ধ্বংসৰ কাৰণ হৈ পৰিছে, বা কিছুমান সংস্কৃতি আন সংস্কৃতিৰ সংস্পৰ্শত আহি নতুন এটা ধাৰা লাভ কৰিছে সেইটো সঁচা, কিন্তু ইয়াৰ ফলত কোনো সংস্কৃতিৰ মূল নীতি বা বৈশিষ্ট্যৰ ওপৰত ক্ষতি হোৱা নাই, বৈশিষ্ট্যটো একেই আছে, বৈশিষ্ট্যৰ একো ক্ষতি হোৱা নাই। আৰু বৰ্তমান সময়ত যদিও সংস্কৃতিত নতুনত্ব যোগ হৈছে তথাপি ই পৰম্পৰাগত স্বকীয়তা হেৰাই যোৱা নাই, আৰু যদিও মানে নতুন বেলেগ বেলেগ দেশৰ বস্তুবিলাক আমি আঁকোৱালি লৈছোঁ তথাপিও আমাৰ যিটো পৰম্পৰাগত বৈশিষ্ট্যতা আছে স্বকীয়তা আছে সেইটো কিন্তু একেবাৰে আমি হেৰাই পেলোৱা নাই, সেইটো নিজৰ জেগাত ঠিকেই আছে, তথাপিও আমি নতুনত্ব কিছুমান আঁকোৱালি লৈছোঁ সেইটো ক'ব পাৰি। আৰু যিহেতু এই বস্তুবিলাক মানে নতুনত্বটো আহি পেলাই আমাৰ লগত যোগ হৈছে সেইকাৰণে অসমতাৰ সৃষ্টি হোৱা বুলি আমি ক'ব পাৰোঁ, কিন্তু এনেকুৱা মানে কিয় অসমতা বুলি ক'ব পাৰোঁ, কাৰণ যিবিলাক দেশৰ পৰা আমাৰ তাতে প্ৰভাৱ আহিছে বা আমাৰ দেশে যিবিলাক দেশৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব পাৰিছে সেই প্ৰভাৱটো কি হয় সমান নহয়, সকলো ঠাইতে ইয়াৰ প্ৰভাৱটো সমান হোৱা নাই, সেয়েহে আমি ক'ব পাৰোঁ যে যিটো বিশ্বায়নৰ সাংস্কৃতিক ক্ষেত্ৰত যিটো প্ৰভাৱ আছে সেই প্ৰভাৱটো মানে আমি অসমান বুলি ক'ব পাৰোঁ, বা বিশ্বায়নে সাংস্কৃতিক অসমতাৰ সৃষ্টি কৰা বুলি ক'ব পাৰোঁ। ঠিক আছে, এইখিনিয়ে আছিল বিশ্বায়নৰ ইম্পৰ্টেণ্ট প্ৰশ্ন। ইয়াৰ উপৰিও সৰু প্ৰশ্ন দুই এটা আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন থাকিব পাৰে, সৰু প্ৰশ্নবিলাক তোমালোকে ভালকৈ চাবা। ইয়াৰ উপৰিও সৰু প্ৰশ্নবিলাকৰো এটা ইম্পৰ্টেণ্ট মানে প্ৰশ্নাৱলী এটা লৈ আহিম, তাতে ইম্পৰ্টেণ্ট কি কি প্ৰশ্ন চালে মানে ভাল হয় তেনেকুৱা ধৰণৰ। চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল বিশ্বায়নৰ ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ। ইয়াৰ পিছত আমি নেক্সট আৰু বেলেগ চেপ্টাৰবিলাকো এনেকৈ ৰিভিজন কৰি যাম। চ' তোমালোকৰ যিহেতু বেছি সময় নাই, পঢ়ি যোৱা আৰু এই ৰিভিজন ছিৰিজটোও চাই যোৱা একেলগে। আশা কৰোঁ তোমালোকৰ বাবে এইটো হেল্পফুল হ'ব। থেংক ইউ।